Namaskar bondhokol mor channel o onno eta video lo apnalokok swagatam moi a black color hewali full design of fabric kora kapuj apnalokor majolo agborhaisilu aru apnalokor major bohu ki kora ki mane ei video tu khub poson korisile aru mok request korisile je moi keneke ei kapurju korisilu tare eta video kori apnalokok dekhao আজি মই আপোনালোকৰ ৰিকুৱেষ্ট অনুসৰি এটা ভিডিঅ' প্ৰস্তুত কৰিছো যে এই কাপোৰযোৰ মই কেনেকে তৈয়াৰ কৰিছিলোঁ এতিয়া মোৰ সৰ্ট মানে সেম মেটেৰিয়েল কাপোৰটো নাই হেইটো কাৰণে মই আপোনালোকক কটনৰ কাপোৰতে কৰি দেখাম যে কেনেকে কৰে আৰু কটনৰ কৰিছো কাৰণে অলপ ধৰক ডিফৰেন্সটো আহিব হা কাৰণ সিল্ক ইটো মেটেৰিয়েল অলপ বেলজিয়াম আছে সিল্ক টাইপ আছে হেইটো কাৰণে ধুনিয়াকে হৈ গৈছে না কটনত অকমান মানে অলপ খহটা নিচিনা হ'ব আৰু ফিনিশিংটো একেবাৰে স্মুথ নাহিব বাৰু তেও আপোনালোকক মই এই কাৰ্ড ডিজাইনটো কেনেকৈ কৰে সেইটো কৰি দেখাবলৈ চেষ্টা কৰিছোঁ সেইটো কাৰণে মই প্ৰথমতে কি কৰিছোঁ এই ডিজাইনটো যিহেতু মানে মই কৰিম এখন মই কটন কাপোৰত এটা এনেকৈ ফ্ৰেমটো লগাই লৈছোঁ ফেব্ৰিক কৰিবলৈ মই সদায় এটা ফ্ৰেম লগাই লওঁ তেতিয়া মানে কি হয় বস্তুটো টান খাই থাকে আৰু ফিটিং হৈ যায় যে কৰিবলৈ বহুত সুবিধা হয় মানে ফেব্ৰিকটো যদি আপোনাৰ ঢিলা হয় ফুলটো ভালকৈ স্পষ্টকৈ ডিজাইনটো কৰিবলৈ দিগদাৰ হয় তো এনেকৈ মই ফেব্ৰিক ফ্ৰেমটো চিলাই কৰা ফ্ৰেম এটা মই ফিটিং কৰিলোঁ ফ্ৰেমটো আপোনালোকে ফুলটো হিচাপত অনুসাৰি ল'ব যদি আপোনালোকৰ ফুলটো সৰু থাকে তেতিয়া ফ্ৰেমটো সৰু ল'লেও হ'ব এতিয়া মই আপোনালোকক দেখাইছোঁ যে মই কি কালাৰ ইউজ কৰিছিলোঁ মই ব্লেকতটো হোৱাইটেই ইউজ কৰিছিলোঁ আৰু অৰেঞ্জ ইউজ কৰিছিলোঁ এতিয়াতো মোৰ ওচৰত হোৱাইট না মানে সেই চেম কালাৰকেইটা নাই কিন্তু হোৱাইটটো আছে মই খালী আপোনালোকক দেখাইছোঁ যে মই কোনটো কোম্পানী কালাৰ লৈছিলোঁ মই ফেব্ৰিকা কেমেল ফেব্ৰিকা কালাৰটো ইউজ কৰিছিলোঁ এতিয়া মই আপোনালোকক এইকেইটা কালাৰ কৰি ইউজ কৰিয়ে কৰি দেখাম আৰু কালাৰকেইটা জানে আপোনালোকে হয়তো প্ৰাইচটো বেছি নলয় 20 টকাই লয় আৰু সেইটো কাৰণে মই ফ্ৰেমটো আচলতে মই এইটো কাপোৰটো আগতে আঁকিব লাগিছিলে মই সেইটো পাহৰিলোঁ পিছতে মই আপোনালোকক ডিজাইনটো আঁকি দেখাই দিছোঁ এনেকৈ ফ্ৰেমটো লগোৱাৰ পিছত মই মানে ডিজাইনটো আঁকি ল'লোঁ হা কিন্তু আপোনালোকে যদি ফ্ৰী হেণ্ডে কৰিব পাৰে তেতিয়া ডিজাইনটো নাআঁকিলেও হয় মই এনেই আপোনালোকক দেখাবৰ বাবে এনেকৈ আঁকি দেখাইছোঁ আৰু এইটো হৈছে 2 নম্বৰ ব্ৰাছডাল এই 2 নম্বৰ ব্ৰাছডালে মই ফুলটো আঁকিম আৰু সেইটো কাৰণে মই এনেকৈ চকী এখনৰ ওপৰতে লৈ লৈছোঁ কাৰণ বেছি তল হ'লে মই হাউলি কৰিবলৈ দিগদাৰ পাৰোঁ আৰু দেখিছে এইটো পেঞ্চিলৰ অঁকা অলপ পাতলা চিন আছে যিটো আপোনালোকে কেমেৰাত ধৰিব নোৱাৰে কিন্তু মই ধৰিব পাৰিছোঁ আৰু এনেকৈ আপোনালোকে পাতলাকৈ 2টা ষ্ট্ৰক মাৰিব ঠিক এনেদৰে চক এনেকৈ এবাৰ মাৰিব তাৰপিছত আকৌ এনেকৈ কৰিব মানে দুবাৰ কৰিব মাছটো অকণমান খালি দিব যাতে শেৱালি ফুলৰ পাহিটো নিচিনা হৈ পৰে আৰু এইটো কটন যে সেইটো কাৰণে কাপোৰটো দেখিছে অকণমান খহটা হৈছে কিন্তু বেলজিয়াম চিল্কত মই কৰোঁতে একেবাৰে স্মুথলি হৈ গৈছিলে এয়া দেখিছে এনেকৈ কৰি যাব এইটো এইটো ডিজাইনত ইয়াতে মই 5 পাহি দিছোঁ হা এনেকৈ কৰিব এইটো ঠিক এনেদৰে আপোনালোকে বাকীখিনি পাহিও কৰি পেলাব আকৌ দেখাইছোঁ ৰ'ব এনেকৈ প্ৰথমতে কৰিব তাৰপিছত এনেকৈ কৰিব মইতো এইবোৰত ধৰক 5 পাহি দিছোঁ কিন্তু আপোনালোকে ইচ্ছা কৰিলে 6 পাহিও দিব পাৰে আপোনালোকে যদি অকণমান খেলি মেলি লাগে আঁকি ল'ব মই মানে কি হ'ল মই মানে কৰোঁ যিহেতু সেইটো কাৰণে মই ফ্ৰী হেণ্ডে কৰিছিলোঁ কাপোৰযোৰত মই সেনেকৈ আঁকি লোৱা নাছিলোঁ মানে ইপাহৰ পিছত সিপাহ পাহি এনেকৈ মই বহাই গৈ আছিলোঁ আপোনালোকে যদি মানে অকণমান খেলি মেলি লাগে সেইটো কাৰণে ভালকৈ আঁকি ল'ব এনেকৈ ফুলবোৰ কৰি যাব নিজৰ হিচাপত আপোনালোকে য'ত যেনেকৈ মন যায় সেনেকৈ ফুলকিপাহ দিব পাৰে মই এই কাপোৰযোৰৰ ব্লাউজ পিচ বনোৱা নাছিলোঁ আপোনালোকে ইচ্ছা কৰিলে ব্লাউজ পিচটো বনাই ল'ব পাৰে এনেকৈ কৰিব এতিয়া যিহেতু পূজা আহি আছে আৰু আপোনালোকে দুৰ্গা পূজাত পিন্ধিবলৈ এনেকুৱা এযোৰ এযোৰ কাপোৰ বনাই ল'ব পাৰে আৰু এই কাপোৰযোৰ এদিনতে আপোনালোকে ওলাই যাব বেছি সময় নালাগে আপোনালোকে খালি পেইণ্টিং কৰাৰ পিছত মানে ফেব্ৰিক হোৱাৰ পিছত ৰ'দত ভালদৰে শুকাব দিব আৰু শুকোৱাৰ পিছত উল্টা ছাইডে হাঁ একেবাৰে ফুলটো কৰা ছাইডে নহয় উল্টা ছাইডে এবাৰ ইষ্ট্ৰি মাৰি ল'ব একদম কম ইষ্ট্ৰি হিটত দিব ইষ্ট্ৰিটো বেছি হিট দিলে কাপোৰযোৰ পুৰি যোৱাৰ সম্ভাৱনা থাকে এনেকৈ আপোনালোকে কৰি থাকিব
এবাৰ কৰা পিছত যদি দেখে যে আপোনালোকে ফুলৰ যিটো কালাৰ হয় সেইটো লাইট হৈছে তেতিয়াহ'লে আপোনালোকে ডাবল কোটিং এটা কৰিব পাৰে হা মই দেখাই দিছোঁ ডাবল কোটিং কেনেকৈ কৰিব এই ফুলখিনিৰ ওপৰতে আকৌ এবাৰ কোট এটা দিব পাৰে ইয়াত এনেইতো কাপোৰত ডাবল কোটিং প্ৰয়োজন নহয় কিন্তু এইখন যিহেতু কটন কাপোৰ কালাৰটো মানে কিবা শুহি নিছে সেইটো কাৰণে মই আপোনালোকক স্পষ্ট হ'ব বাবে আৰু এটাত কোট দি পিনি কৰি দেখাইছোঁ কেনেকুৱা হ'ব এনেকৈ আপোনালোকে ডাবল কোটিং দি ল'ব পাৰে আৰু আপোনালোকে যদি বিচাৰে তেতিয়া জিৰ' নাম্বাৰ ব্ৰাছডালো কৰিব পাৰে এই পাপুল মই জিৰ' নাম্বাৰ ব্ৰাছেই কৰি দেখাইছোঁ আপোনালোকক এতিয়া আহিছোঁ মাজৰ কলিটো মানে মাজৰ মেইন ডটটো আৰু লাঠিডাল কেনেকৈ কৰিম ইয়াতে আপোনালোকে বগা ওপৰত অৰেঞ্জ কালাৰ দিব মই ইয়াতে অৰেঞ্জটো নাই বাবে হালধিয়ে ইউজ কৰিছোঁ এনেকৈ শুকাব দিব খালি বগাটো শুকোৱাৰ পিছত এনেকৈ ডট এটা দিব তাৰপিছত অৰেঞ্জডাল অকণমান এটা লাইট ষ্ট্ৰক দি টান মাৰি দিব দেখিছে এইটো কাৰণে আপোনালোকে জিৰ' নাম্বাৰ ব্ৰাছডাল ল'ব এনেকৈ অকণমান ডট এটা দিব মাজতে তাৰপিছত যিকোনো এটা চুকৰ পৰা এনেকৈ টান মাৰি দিব আকৌ এবাৰ দেখাইছোঁ ৰ'ব এনেকৈ কৰিব আকৌ লাহেকৈ টান মাৰি দিব এনেকৈ এতিয়া দেখিলে কেনেকৈ কৰা যায় এতিয়া মই যদি আপোনালোকে ভাবিছে বগাটো স্পষ্ট হোৱা নাই মই আপোনালোকক এতিয়া য়েল্ল' কালাৰ কৰি দেখাইছোঁ ফুলখিনি কেনেকৈ কৰিব চ' প্ৰথমতে এনেকৈ আপোনালোকে কালাৰটো অকণমান ল'ব লৈ পিনি এনেকৈ লাহেকৈ টানি দিব এনেকৈ তাৰপিছত আকৌ ছেকেণ্ডবাৰ এবাৰ কৰিব তাৰপিছত ধুনীয়াকৈ মিলাই দিব এনেদৰে এবাৰ দিব তাৰপিছত আকৌ এবাৰ লাহেকৈ এনেকৈ মিলাই দিব চাৰিপাহ পাঁচপাহ ছপাহ যি পাহি মন যায় আপোনালোকে নিজৰ হিচাপত নিজৰ ডিজাইনৰ হিচাপত দিব পাৰে ঠিক এনেকৈ আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক ফুলৰ মাজৰখিনি কেনেকৈ কৰে আৰু য়েল্ল'ৰ কাৰণে মই ৰঙাকৈ লৈছোঁ এনেকৈ ডট এটা মাজত দিব ফুলখিনি খালি শুকোৱাৰ পাছতহে দিব দেই তাৰপিছত কোনোবা এটা চুকৰ পৰা এনেকৈ লাহেকৈ ষ্ট্ৰকটো টানি দিব মানে শেৱালি ফুলৰ লাঠিডাল কৰিবৰ কাৰণে এনেকৈ এটা দিব আৰু লাহেকৈ এনেকৈ টান মাৰি দিব এনেকৈ আকৌ এনেকৈ টানিব আপোনালোকে যোনফালে মন যায় সেইফালে টানিব মন পাৰে আৰু প্ৰত্যেকজোপা শেৱালি ফুলতে আপোনালোকে লাঠিটো নিদিলেও হয় মানে কিছুমানে ধৰক লাঠিটো লুকাইটো থাকিব পাৰে মই এই এনেকৈয়ে কৰিছিলোঁ এনেকৈ ঠিক এনেদৰে আপোনালোকে এই কাপোৰযোৰ কৰিব পাৰে তেনেই সহজে কাপোৰযোৰ এদিনৰ ভিতৰতে আপোনালোকে কৰিব উলিয়াব পাৰিব মই এতিয়া আপোনালোকৰ ছাইডত আজি কৰা ডিজাইনটো আৰু আগতে কৰা কাপোৰযোৰ একেলগে ৰাখি দিছোঁ আপোনালোকে কম্পেয়াৰ কৰি চাব পাৰে যে কাপোৰটো ডিজাইনটো একেই হৈছে নে নাই আৰু এইটোৱে আজিৰ ভিডিঅ'টো আপোনালোকে যিহেতু মোক ৰিকুৱেষ্ট কৰিছিলে কাপোৰযোৰ দেখাওঁ কেনেকৈ কৰিলোঁ সেইটো কাৰণে মই আপোনালোকৰ বাবে এই ভিডিঅ'টো আগবঢ়াইছোঁ আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে বুলি আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব